ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰতিশ্ৰুতি অহাৰ ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা জনগোষ্ঠীয় সংগঠনৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে পুত্তলিকা জ্বলিল জুৱেল ওৰামৰ যন্তৰ মন্তৰৰ পৰাই ৰণসিংহা বজোৱাৰ হুংকাৰ আটাচুৰ ৰেলপথ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ প্ৰস্তুতি আক্ৰাচুৰ চৰম অনিশ্চয়তাই দেখা দিছে আহোম মৰাণ মটক চুতীয়া কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াত ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতিৰ দোহাই দি এই সমগ্ৰ প্ৰক্ৰিয়াত বিধি পথালি দিছে ৰাজ্য চৰকাৰে আৰু ইয়াৰ অজুহাততেই অসাৰ প্ৰতিপন্ন হোৱাৰ দিশে আগবঢ়াই নহয় ৰাজ্যৰ ছয় জনগোষ্ঠীয়ে বছৰৰ পাছত বছৰ ধৰি উত্থাপন কৰি অহা জনজাতিকৰণৰ দাবীক কাৰ্যতঃ এইদৰেই উপলুঙা কৰিলে কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী জুৱেল ওৰামে জাৰি হে বিচাৰাধীন আৰু ইয়াকে লৈ ক্ষোভৰ উদগীৰণ ঘটিছে ৰাজ্যৰ ছয় জনগোষ্ঠীৰ যাৰ বাবে বিগত চৌব্বিছ ঘণ্টা ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এইদৰেই জ্বলিল প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী জুৱেল ওৰামৰ পুত্তলিকা যেন এয়া আৰম্ভণিহে যাৰ বাবে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱা পৰ্যন্ত ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত লৈছে ছয় জনগোষ্ঠী ঐক্যমঞ্চই যে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিয়াৰ পক্ষত এই চৰকাৰখন নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন নাই আৰু কেন্দ্ৰীয় মোদী চৰকাৰখন যে এই জনগোষ্ঠীৰ পক্ষত নাই যে এইটো কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰাঙে স্পষ্ট কৰি দিছে পুনৰবাৰ সদতা হেমচন্দ্ৰ মজিয়াব আমি স্পষ্ট কৰি দিছোঁ যে জনজাতিকৰণৰ ক্ষেত্ৰত চৰকাৰৰ লগত কোনো ধৰণৰ আপোচ কৰা নহ'ব প্ৰতিশ্ৰুতি আপোনালোকে দিছিল প্ৰতিশ্ৰুতি আপোনালোকে পুৰাব পৰা নাই তাৰ বিৰুদ্ধে আন্দোলন হ'ব আৰু আন্দোলন অবধাৰিত ৰাজ্য চৰকাৰৰ কাৰণেতো গোটেই প্ৰব্লেমটো চলি আছে ৰাজ্য চৰকাৰে ইতিমধ্যে কৈছে যে এক্সিষ্টিং এচ টিসকলৰ ক্ষেত্ৰত তেওঁলোকৰ আপত্তিৰ কাৰণে ছটা জনগোষ্ঠী জনজাতিকৰণ কৰিব পৰা নাই আৰু আমি ছটা জনগোষ্ঠীয়ে ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে আমি ঐক্যবদ্ধভাৱে সমগ্ৰ অসমক জোকাৰি যোৱাকৈ এটা শক্তিশালী লাখ লাখ মানুহৰ সমাগমেৰে এটা কাৰ্যসূচী ল'বলৈ ইতিমধ্যে আমি ঠিক কৰিছোঁ ইয়াৰ অংশবিশেষ হিচাপে নতুন দিল্লীৰ যন্তৰ মন্তৰত ৰণসিংহা বজাব আটাচুৱে যি কাৰ্যসূচী পৰৱৰ্তী সময়ত সম্প্ৰসাৰিত হ'ব জিলা পৰ্যায়লৈও আৰু লগে লগে আমি অহা 10 ডিচেম্বৰ বিশেষকৈ সংসদৰ শীতকালীন অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে আমি টাই আহোমসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ দাবীত ৰণসিংহা বজাৰ শীৰ্ষক এক প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ অহা 10 ডিচেম্বৰ তাৰিখত দিল্লীৰ যন্তৰ মন্তৰত কেন্দ্ৰীয় সমিতিয়ে আয়োজন কৰা প্ৰতিবাদী কাৰ্যসূচীত আমি লখিমপুৰ জিলা সমিতিৰ হৈ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিম দিল্লীৰ কাৰ্যসূচীৰ পিছতে আমি প্ৰতিখন জিলাই জিলাই আৰু আঞ্চলিকে আঞ্চলিকে ৰণসিংহা বজাৰ এই শীৰ্ষক কাৰ্যসূচী আমি আৰম্ভ কৰিম আৰু লগে লগে 10 ডিচেম্বৰ পিছত ধাৰাবাহিকভাৱে আমাৰ জনজাতিকৰণৰ দাবীত আমি আন্দোলন অব্যাহত ৰাখিম কেৱল সেয়াই নহয় ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত অৰ্থনৈতিক অৱৰোধ কাৰ্যসূচী ৰূপায়ণৰ বাবেও সিদ্ধান্ত গ্ৰহণ কৰিছে জনগোষ্ঠীয় সংগঠনসমূহে মটকে জংগী আন্দোলন কৰিব আমি 11 নৱেম্বৰ অহা 11 নৱেম্বৰত মটক যুৱ ছাত্ৰ সন্মিলন আৰু মৰাণ ছাত্ৰ সন্থাই আমি ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা 12 ঘণ্টীয়া আমি বন্ধ ঘোষণা কৰিছোঁ অহা কাইলৈ পুৱা 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা বন্ধ ঘোষণা কৰিছোঁ অহা 28 নৱেম্বৰ তাৰিখে আমাৰ জিলাই জিলাই 3 ঘণ্টী অৱস্থান ধৰ্মঘট কাৰ্যসূচী আছে ইয়াৰ পিছত আমি জানুৱাৰী মাহৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ ৰেলপথ অৱৰোধ আমি বিশাল বিশাল গণসমাৱেশ দিবলৈ বাধ্য হ'ম আৰু ইয়াৰ পাছতো যদি ৰাজ্যৰ ছয় জনগোষ্ঠীয়ে জনজাতিৰ মৰ্যাদা লাভ নকৰে তেন্তে 26ৰ বিধানসভা নিৰ্বাচনৰ জৰিয়তে শাসকীয় বিজেপিক শাসনৰ গাদীৰ পৰা উফলোৱাৰো হুংকাৰ প্ৰদান কৰিছে জনগোষ্ঠীয় সংগঠনসমূহৰ নেতৃত্বই বিজেপি চৰকাৰক এটা কথা আমি সকীয়াই দিব বিচাৰিছো যে 2026 চনৰ ভিতৰত মৰাণকে আদি কৰি অসমৰ ছটা জনগোষ্ঠীক যদি জনজাতিকৰণ প্ৰদান নকৰে তেন্তেহ'লে বিজেপি চৰকাৰখন উভৰি দিবলৈ আমি বাধ্য হ'ম আহিবলগীয়া 26 চনৰ যি বিধানসভা নিৰ্বাচন এই নিৰ্বাচনত বিজেপি চৰকাৰক পুলিয়াই পখালে পঠিওৱা হ'ব
আমি কুচৰাজবংশী ছাত্র সন্থায় কুচৰাজবংশী গাঁৱে ভূঁয়ে সোমাই দিনিকি আমাৰ মিশন কমতাপুর আর মিশন জনজাতিকরণের কারণে আমি বিজেপি হাটাও কুচৰাজবংশী বাঁচাও আন্দোলন আরম্ভ করি। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।